চাপৰ আৰক্ষীৰ বৃহৎ সফলতা মহিলাসহ দুই কুখ্যাত ড্ৰাগছ ব্যৱসায়ী যুৱক আটক প্ৰায় 22 গ্ৰাম নিষিদ্ধ ড্ৰাগছসহ আটক মাকসহ দুই পুত্ৰ মাতৃ মৰিয়ম বিবি ডাঙৰ পুত্ৰ মজনুৰ শেখ আৰু সৰু পুত্ৰ মফাছেৰ হকসহ আটক তিনিজন চাপৰ আৰক্ষীৰ আলহী মাকসহ দুই পুত্ৰ সম্প্ৰতি ড্ৰাগছ জুৱা মদৰ ৰম্যভূমিত পৰিণত হৈছে চাপৰ বিগত দিনত অবৈধ মদ আৰু ড্ৰাগছৰ বিৰুদ্ধে ধুবুৰী আৰক্ষীয়ে যি ভূমিকা লৈছে তাৰ ওপৰত সন্তুষ্টি প্ৰকাশ কৰিছে চাপৰৰ জনসাধাৰণে সমান্তৰালভাৱে আজিও চলি আছে নিষিদ্ধ ড্ৰাগছ আৰু অবৈধ সুৰাৰ বিৰুদ্ধে চাপৰ আৰক্ষীৰ অভিযান সোমবাৰে মাজনিশা বিলাসীপাৰা মহকুমা আৰক্ষী বিষয়া ভাৰ্গৱজ্যোতি দাস আৰু চাপৰ আৰক্ষীৰ এক গোপন সূত্ৰৰ ভিত্তিত চাপৰৰ ৰৌমাৰীত চলিছিল এক অভিযান চাপৰ আৰক্ষীৰ আৰু মহকুমা আৰক্ষী বিষয়া ভাৰ্গৱজ্যোতি দাসৰ নেতৃত্বত যোৱা এক বিশাল অভিযানত ধৰা পৰে মফাছেৰ হক মজনুৰ হক আৰু মৰিয়ম বিবি নামৰ তিনিজন মাক তথা দুই পুত্ৰসহ তিনি কুখ্যাত ড্ৰাগছৰ ব্যৱসায়ী 30জনৰ লগত মুঠ 22 গ্ৰাম নিষিদ্ধ ড্ৰাগছসহ প্ৰায় 30টা নিচাজাতীয় টেবলেটসহ মুঠ 2670 টকা জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীৰ দলটোৱে। আটকাধীন তিনিও মাক পুতেক সম্প্ৰতি চাপৰ আৰক্ষীৰ আলহী হৈ আছে। চাপৰ আৰক্ষীৰ তদন্তৰ পিছতে আৰু অধিক তথ্য ফাদিল হ'ব বুলি বিলাসীপাৰা মহকুমা আৰক্ষী বিষয়াই জানিবলৈ দিছে। আমি এটা খবৰ পাইছিলোঁ চাপৰ থানাৰ অন্তৰ্গত ৰৌমাৰী এলেকাত নিষিদ্ধ ড্ৰাগছৰ বেহাৰ খবৰ সেই খবৰৰ আমি পম খেদি আমি মৰিয়ম বিবি নামৰ এগৰাকী মহিলা ঘৰত তালাচী কৰোঁ আৰু তালাচীত আমি ছাছপেক্টেড ব্ৰাউন চুগাৰ 8টা কণ্টেইনাৰ পাওঁ লগতে ইউজ নোহোৱা চিৰিঞ্জ পাওঁ আৰু কিছুমান ছাছপেক্টেড টেবলেট সেইখিনি পোৱা গৈছে তেখেতলোকৰ ঘৰৰ পৰা আৰু আমি তাৰ পৰা দুজন ব্যক্তি ক্ৰমে মজনু আৰু মফিজুৰ বুলি কোৱা দুজন ব্যক্তিক আমি আৰু লগতে মৰিয়ম বিবিক আমি এৰেষ্ট কৰিবলৈ সক্ষম হৈছোঁ আৰু যি সময়ত এই নিষিদ্ধ ড্ৰাগছৰ বেহা চলাই আছে আমাৰ ফালৰ পৰা ধুবুৰী পুলিচ প্ৰশাসন আৰু চাপৰ থানাৰ পৰা আমি অবিৰতভাৱে লাগি আছোঁ যাতে সমাজৰ পৰা এই ব্যাধি আমি নিৰ্মূল কৰিব পাৰোঁ তাক লৈ আমাৰ প্ৰচেষ্টা চলি থাকিব আমি শুনি আছিলোঁ তেখেতলোকক বহুত দিনৰ পৰা জড়িত বুলি কিন্তু আমি তেখেতলোকক হাতেলতে ধৰিব পৰা নাছিলোঁ বিভিন্ন চ'ৰ্চ আমি লগাই থৈছিলোঁ আজি আমি সেই চ'ৰ্চ মতে আমি সফল হৈছোঁ আৰু বিভিন্ন মানুহ আছে আমাৰ তদন্ত ইতিমধ্যে অব্যাহত ৰাখিম আৰু এই নিষিদ্ধ ড্ৰাগছৰ লগত কোন জড়িত আমি অতি শীঘ্ৰে কৰেক্ট কৰিবলৈ চেষ্টা কৰিম বুলি আমি প্ৰণ লৈছোঁ এই নিষিদ্ধ ড্ৰাগছৰ আমি টকাৰ অনুমানটো ক'ব নোৱাৰিম বৰ্তমান আমি 8টা কণ্টেইনাৰৰ সৈতে আমি টোটেল 22 গ্ৰাম আমি পাইছোঁ আৰু মুঠ 2670 টকা আমি মৰিয়ম বিবিৰ পৰা ৰিকভাৰী কৰিবৰ কাৰণে সক্ষম হৈছোঁ আমি ইয়াৰ যোনটো ড্ৰাগছ নিষিদ্ধ ড্ৰাগছৰ বেহা চলাই আছে আমি খবৰ পাই থাকোঁ কেতিয়াবা বঙাইগাঁও ছাইডৰ পৰাও আহে আৰু চৰ অঞ্চলতো ইয়াৰ নিষিদ্ধ ড্ৰাগছৰ বেহাৰ পৰিমাণটো দিনক দিনে বাঢ়িছে আমি তাক লৈ কিনে বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈছোঁ বৰ্তমান আমাৰ ড্ৰাগছৰ ওপৰত আমাৰ কিছুমান এৱাৰনেছ কেম্পেইনিঙো আমি কৰিছোঁ যাতে মানুহক সজাগতা কৰিব পাৰোঁ আৰু ইতিমধ্যে আমাৰ জিলা ধুবুৰী আৰক্ষী অধীক্ষক মহোদয়েও এই ড্ৰাগছৰ ওপৰত যথেষ্টভাৱে তেখেতো পদক্ষেপ হাতত লৈছে আৰু তেখেতৰ নিৰ্দেশমৰ্মে আমি এই অভিযান আমি তীব্ৰতৰ কৰি তুলিছোঁ মই মানে এতিয়া কি গুড়া এটা আনিছিলোঁ খাবৰ কাৰণে কি বস্তু আনিছে দেখি ব্ৰাউন চুগাৰ কয় নেকি এতিয়া ব্ৰাউন চুগাৰ কিমানখিনি পাইছে 8টা টেমা আছিল কিমান দিনৰ পৰা এই ব্যৱসায় কৰি আছে মানে আজিয়ে লৈ আহিছোঁ আজিয়ে লৈ আহিছে আপোনাৰ লগত আৰু কোন কোন জড়িত আছে নাই মলগত নাই আৰু 15 লাখ কোৱাতে মই লৈ আইছো না কোনে কোনে আপোনাৰ প্ৰায় এই ড্ৰেছ কৰে কৰে নাই আৰু নাই কোনে মই খাব কাৰণে লৈ আইছো খোৱাৰ কাৰণে ইমান বৰ লৈ আইছে আপনি খোৱাৰ বাবে ইমান বৰ কৰ পৰা লৈ আইছে মই বাঙাৰ পৰা লৈ আইছো বাঙাৰ কোনে বিক্ৰী কৰে কিবা গেদা গেদা বুলি কয় ভাল ধৰে চিনি নাপাম গেদা আপনি কেনে গেছেন ইবে দেখো তো মইছে মোক বেলেকে আনি দি কিবা ফোন নাম্বার বা কিবা ফটো আছে নাকি নাই মোর তো মোবাইলে নাই তো আপনি লোক কেনে গেছেন নাকি মই তাতে এই খাড়া হই থাকো তাতে যাং গেদা গেদা বুলি কয় আমি তোর হেলমেট কোতে কোন কোন ধরে লই তে বরপরা বরপরা হেলমেটটা সাম আপনি কিমান দিন প্রায় ব্যবহার করি আজি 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 লই আছে ফেলে আজি করপরা উদ্ধার করি ওটা যে সাজু কয় সাজু লই আছে এটা ওই উপরে আপনার ঘর পড়া ইমান বড় মাল আপনি খোয়ার ভাবে লই আইছে আপনি বিক্রি করি আছে হেলমেট তো আপনি ওই আপনি কিমান দিন পরে বিক্রি করি আছে দুজন তো ধরছিল হ্যাঁ আমনে পড় কত বড় কিমান দিন পরে বিক্রি করি আছে না মই আজি লইছো কথা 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 মই আজি লইছো আজি লৈ আইলে আজি আপনা কেনে গেল কই দিছে কোনে ভাই মই তো আইলে না জানো বাবানৰ হাজি কি করে হাজি আপনারা আর কোন কোন জড়িত নাই কোন কাহনি কোন নাই নাই আজি আজি করপরা পাইছে আপনা না করপরা পাইছে না না মই আনি কেনে মাক দিছো রাখবা থই দিবা কারণে হ্যাঁ রাখি দিও তার মানে আপনা না কই ইয়ার লগ জড়িত নাই নাই তেনলে আপনি আপনার মাকক দিছে রাখিব আপনার মাকে কি না জানে না মক ভাত খাওয়া মাটি আছে মই মাক দি কেনে ভাত খাওয়া যাম মা থই দিব কারণ আইছে তাতে পুলিশ আইছে তার মানে আপনার মাকো ইয়ার ব্যবহার এই ব্যবহার লই নাই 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 কোনজন আপনার মা লগত দুজন থি হই আছে জন আপনার মা হ্যাঁ তার মানে আপনার মাকো জড়িত আছে নাই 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 তেনলে আপনার মাকক আপনি জমা দিছে বস্তু কিনে জমা না মা না জানে বিলাক মই দিলু এটা রাখো খাই মই এগিলা না জানে মই ৰাখিবা দিলো মই ভাত খাই আহু ৰাখিবা দিবি ভাত খাই যাব ওলাইছো কে আতে পুলিশ আইছে চাপৰৰ পৰা জাকিউৰ ৰহমান ৰিপৰ্ট অসম টুডে